সাবস্ক্রাইব কৰক টিকমাইণ্ড চেনেলক আৰু বেল বটন দবাওক যাতে ভিডিঅ' নটিফিকেশ্যন সকলোতকৈ আগত পায়। বন্ধু-বান্ধৱীসকল, কৃষকসকলৰ বাবে এইটো এটা ভাল খবৰ। কৃষকসকলক প্ৰতি মাহে দিয়া হ'ব দৰমহা। বন্ধু-বান্ধৱীসকল, প্ৰতি মাহে দিয়া হ'ব 6,000 টকাকৈ। গতিকে বন্ধু-বান্ধৱীসকল, মই আজি ইয়াৰ বিষয়ত ক'ম। গতিকে মই শ্ৰীপান গগৈ, আপোনালোকে চাই আছে টিকমাইণ্ড। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। বন্ধু-বান্ধৱীসকল, এইটো ফেব্ৰুৱাৰী মাহৰ এটা ডাঙৰ খবৰ। এইটো খবৰ মই 2-3 দিন আগত দিব লাগিছিলে, কিন্তু মই নিউজটো পালোঁ দেৰিকৈ। গতিকে আপোনালোকক যি কি নহওক দেৰিকৈ এই নিউজটো দিছোঁ যে বন্ধু-বান্ধৱীসকল, আপোনালোকক যিসকল নেকি কৃষক আছে, কৃষকসকলক দিয়া হ'ব প্ৰায় 6,000 টকাকৈ প্ৰতি মাহে দৰমহা হিচাপত। বন্ধু-বান্ধৱীসকল, যি 6,000 টকা আপোনালোকক চৰকাৰৰ ফালৰ পৰা দিয়া হ'ব, সেই 6,000 টকাটো আপোনালোকে ৰিটাৰ্ণ কৰিব নালাগে। সেই 6,000 টকাটো ধৰি লওক আপোনালোকক এইটো দৰমহা হিচাপত দিয়া হ'ব। কিন্তু বন্ধু-বান্ধৱীসকল, প্ৰত্যেকজন কৃষকে এইটো 6,000 টকা লাভ কৰিব নোৱাৰে। যিসকল কৃষক ধৰি লওক একেবাৰে লো পৰ্যায়ৰ, খুব কম পৰিমাণৰ মাটি বাৰী আছে, তেনেকুৱা সীমিত পৰ্যায় আছে, গতিকে ইয়াৰ বিষয়ত মই বিস্তাৰিতভাৱে নকওঁ, দীঘল হ'ব ভিডিঅ'টো। গতিকে বন্ধু-বান্ধৱীসকল, যিসকল কৃষক নেকি এটা লো পৰ্যায়ৰ হয়, তেওঁলোকক দিয়া হ'ব প্ৰতি মাহে 6,000 টকাকৈ। আৰু বন্ধু-বান্ধৱীসকল, এইটো একচুৱেলি তেওঁলোকে ঘোষণা কৰা মতে, বাজেটত ঘোষণা মতে কৰাৰ এটা পন্থা। কিন্তু বন্ধু-বান্ধৱীসকল, এইটো কিমান দূৰ কাৰ্যকৰী কৰে এইটো অনাগত দিনত দেখা পোৱা যাব। কিয়নো বন্ধু-বান্ধৱীসকল, মোদী চৰকাৰেতো বহুতো কথা কৈছিলে, ধৰি লওক আপোনাৰ জনধন আঁচনি আৰু আমাৰ কিমান ধৰণৰ আঁচনিৰ কথা কৈছিলে, কিমান ধৰণৰ আঁচনিৰ জৰিয়তে পইচা দিয়া হ'ব বুলি কৈছিলে। কিন্তু বন্ধু-বান্ধৱীসকল, সেইবোৰ হ'ল ফ্লপ, তাৰ তেনেধৰণৰ কোনো একো দিয়া নহয়। গতিকে বন্ধু-বান্ধৱীসকল, এইটো আমাক মন ভাল লগাবলৈ কৰিছে নে কি কৰিছে মই বিশেষ নাজানো, কিন্তু বন্ধু-বান্ধৱীসকল, এইটো কোৱা হৈছে যে 6,000 টকাকৈ দিয়া হ'ব। গতিকে মই ভাবিলোঁ আপোনালোকক নিউজটো দি দিওঁ। গতিকে বন্ধু-বান্ধৱীসকল, যিসকল নেকি কৃষক আছে, তেওঁলোকৰ বাবে এইটো এটা ভালেই খবৰ যদি এইটো সম্পূৰ্ণৰূপে হৈ যায়। কিয়নো বন্ধু-বান্ধৱীসকল, যদি 6,000 টকাকৈ কৃষকসকলে প্ৰতি মাহে পায়, তেন্তে বন্ধু-বান্ধৱীসকল, আপোনালোকৰ যথেষ্ট সুবিধা হ'ব আপোনালোকৰ মাহটো চলিবৰ বাবে। গতিকে বন্ধু-বান্ধৱীসকল, আজিৰ ভিডিঅ'টোত ইমানেই। যদি ভিডিঅ'টো ভাল লাগিলে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব, আৰু যিসকল লোকে মোৰ পৰিয়ালত নতুনকৈ আহিছে প্লিজ তেওঁলোকে এবাৰ ছাবস্ক্ৰাইব কৰিব। ধন্যবাদ। জয় অসম।